নমস্কার ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত পুনৰবাৰ মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছো। কেইদিনমান পূৰ্বে অৰুণাচলত অসমৰ তিনিগৰাকীকৈ শ্ৰমিক অপহৃত হৈছিল আৰু সেই তিনিগৰাকীৰ ইতিমধ্যে সম্ভেদ লাভ কৰা গৈছে। সম্পূৰ্ণ তেৰটা দিনৰ অন্তত সম্ভেদ লাভ কৰাৰ পিছতেই এতিয়া পৰিয়ালৰ মাজত হাঁহিৰ ৰেঙনি দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত অৰুণাচলত অপহৃত তিনিগৰাকী অসমীয়া শ্ৰমিকক উদ্ধাৰ হোৱাৰ খবৰে সন্তুষ্টি আনিছে দুখৰ মাজতো তিনিখনকৈ ঘৰলৈ। অসমৰ হিৰেণকোচ, বিহাৰৰ ৰামাচিচ মাহাতো আৰু স্থানীয় বানাফাও নামৰ লোকগৰাকী অপহৰণ হৈছিল আৰু তাৰ পিছতেই ভাৰত ম্যানমাৰ সীমান্তৰ দুৰ্গম অঞ্চলৰ এন এছ চি এন কে অপহৰণ কৰা হিৰেণকোচৰ সম্ভেদ লাভ কৰা গৈছে। ভাৰত ম্যানমাৰ সীমান্তৰ লংডিঙৰ পৰা অপহৃত হোৱা হিৰেণকোচক লংডিং আৰক্ষী আৰু সেনাই যোৱা নিশা উদ্ধাৰ কৰিবলৈ সক্ষম হয়। যোৱা 2 ফেব্ৰুৱাৰীত 3জনকৈ শ্ৰমিকৰ এন এছ চি এন কে অপহৰণৰ ঘটনা পোহৰলৈ আহিছিল আৰু তাৰে ৱানফাও ৱাংপাৱক উক্ত দিনাই মুকলি কৰি দিছিল যদিও আন দুজনৰ সন্ধান নোহোৱা হৈ পৰিছিল। ইতিমধ্যে ভাৰত ম্যানমাৰ সীমান্ত টিংখাঙৰ কেচেৰিগুৰিৰ যুৱক হিৰেণকোচ উগ্ৰপন্থী সংগঠনটোৱে মুকলি কৰি দিয়াত এতিয়া পৰিয়ালৰ মুখলৈ হাঁহি বিৰিঙিছে। এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক জনাইছো যে তিনিগৰাকী অপহৃতক মুকলি কৰি দিয়া হৈছে। আমি এই মুহূৰ্তত মন্তব্য আছে পৰিয়ালৰ সন্তুষ্টি ব্যক্ত কৰা কিছু ভাষ্য আছে, এই ভাষ্য শুনাম। 12 দিন পাছত খবৰ পাৰ, বৰ ভাল লাগিছে মনতে। খবৰ পাইছে কালি 9টা বজিমান দে খবৰ পাইছিলে, মোক নিজেই ফোন কৰিছিলে। আমি ৰিলিজ দিছে গৈ আছোঁ, কিবা কষ্ট চষ্ট পালে নেকি, নিজে কষ্ট চষ্ট একোৱে নাই পোৱা হৈছে। তাৰপৰা এতিয়া পুলিচখনে ৰিচিভ কৰিছে, পুলিচখন হাতত আছে আৰু মই বহুত ধন্যবাদ দিব, কোনো কোনে মোলা মতাৰে মানে সহায় কৰি দিছে, সেইটো ডাঙৰ মানে দি বেছি থেংকছ দি আছে। মই এইটো জনাই অৰুণাচল পুলিচে যোগাযোগ কৰি আছে। এই মুহূৰ্তত আমি ভাল লাগিছে, মানুহখিনিয়ে মানে পৰিয়ালৰ চবৰে মুখত হাঁহি। আজি 13 দিন হ'ল, 13 দিনত আমাৰ মানে খোৱা বোৱা হোৱা সবফালৰ পৰাই অশান্তি হৈ আছিলে, ল'ৰাটো কেতিয়া পাম কেতিয়া পাম। আজি খুবেই ভাল লাগিছে। ফোন কৰিছিলে ল'ৰাটোৱে, মই আহিছোঁ এনেকৈ বুলি কৈছে, বেছি আমাৰ কথা নাপাতিলে, কেনেকৈ আহিছে কি কথা সেইটো নাই কোৱা। তাৰপিছত আকৌ আমাৰ MLA ছাৰৰ ভাই আহিছিলে 11টা বজাত খবৰ দিবলৈ,